সুকষ্টব ধপাই হাতা কোনেও মানি লব পৰা নাই এই মৃত্যু সকলোৱে কান্দিছে চকু পানীৰে বাট নেদেখা হৈছে প্ৰতিগৰাকী লোকে সকলোৰে মৰমৰ আছিল নিকুমণি হয় নিকুমণি ডেকা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত বিজ্ঞান শাখাত 84% নম্বৰ লৈ উত্তীৰ্ণ হৈছিল নিকুমণি আছিল বহু আশা বহু সপোন সেই আশা সপোন লৈ আহিছিল পূব কামৰূপ মহাবিদ্যালয়লৈ প্ৰচুৰ সম্ভাৱনা থকা এইগৰাকী ছাত্ৰীয়ে কেনেকৈ বিদায় মাগিব পাৰে নাই কোনেও মানি ল'ব পৰা নাই স্নাতক বিজ্ঞান শাখাৰ তৃতীয় ষান্মাসিকৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিল নিকুমণি কিন্তু পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল নিকুমণি ফলাফল বেয়া হোৱাৰ বাবে নিকুমণিয়ে জীৱনৰ চৰম সিদ্ধান্ত ল'লে নেকি কিয়নো নিকুমণিৰ ফলাফল বেয়া হোৱাৰ পিছতে আহিছিল এই বেয়া খবৰটো তাই অত্যন্ত মেধাৱী ছাত্ৰী আছিল নামটো নিকুমণি ডেকা মেট্ৰিকত তাই 92% পালে তাই পূব কামৰূপ মহাবিদ্যালয়তে বিজ্ঞান শাখাত এডমিশ্যন লৈছিল লৈ হায়াৰ ছেকেণ্ডেৰীত তাই 84% পালে আৰু যোৱাকালি ছেকেণ্ড ছেমিষ্টাৰ ৰিজাল্ট দিছিল কিন্তু মই সন্ধিয়া গৈ পেলাই যেতিয়া সুধিছিলোঁ তেতিয়া তাই ছাৰ্ভাৰ ডাউন কাৰণে ৰিজাল্ট পাব পৰা নাছিল বোলো হ'ব কালি ৰিজাল্টটো পাম কিন্তু পুৱা 6 বজাত যেতিয়া মাকে ফোন কৰি মাতিলে মাতত তাক বিচনাত মই মৃত অৱস্থাত পাইছোঁ ছাত্ৰীগৰাকীৰ পিতৃয়ে প্ৰথমে নিজ কন্যাক নিজ বাসগৃহৰ বিচনাত অচেতন অৱস্থাত উদ্ধাৰ কৰা বুলি জনাইছিল কিন্তু পিছত আৰক্ষীৰ জেৰাত তেওঁৰ কন্যাই কোঠালীৰ খিৰিকীত চিপ লৈ আত্মহত্যা কৰা বুলি স্বীকাৰোক্তি দিয়ে প্ৰথম অৱস্থাত ঘটনা সম্পৰ্কত অজ্ঞাত প্ৰকাশ কৰা পিতৃয়ে পিছত আৰক্ষীৰ জেৰাত এই ঘটনা এক আত্মহত্যাৰ ঘটনা বুলি কিয় স্বীকাৰোক্তি দিলে এই ঘটনাৰ এক উচিত তদন্তৰ দাবী জনাইছে ছাত্ৰীগৰাকীৰ আত্মীয় তেওঁৰ মৃত্যুৰ ৰহস্যটো আমি সম্পূৰ্ণভাৱে তাৰমানে আমি জানিব বিচাৰোঁ বহুত পঢ়াত ভাল ছোৱালী আছিল খুব পঢ়াত তাই ভাল ছোৱালী আছিল আমি অত্যন্ত আঘাত পাইছোঁ আপুনি কি হয় মই তেওঁৰ বৰদেউতাক ছাত্ৰীগৰাকীৰ শৰীৰৰ বিভিন্ন অংগত ক'ৰ পৰা আহিছিল আঘাতৰ চিন ফলাফল বেয়া হোৱাৰ বাবেই অত্যাচাৰ কৰা হৈছিল নেকি ছাত্ৰীগৰাকীক যদিহে এয়া আত্মহত্যাৰ ঘটনা তেনেহ'লে গাঁওবুঢ়া আৰক্ষীক অৱগত নকৰাকৈ শৰীৰত আঘাতৰ চিন থকা নিজৰ কন্যাক চিপ লোৱা অৱস্থাৰ পৰা নমাই নি বিচনাত শুৱাই থলে কিয় এনে বহু প্ৰশ্নৰ অৱতাৰণা কৰিছে ছাত্ৰীগৰাকীৰ মৃত্যুৱে সকলো স্পষ্ট হওক ঘটনাৰ উচিত তদন্ত হওক সকলোৱে বিচাৰিছে এয়াই বাইহাটাৰ পৰা শ্ৰীমন্ত দাস নিউজ 18 অসম নৰ্থ ইষ্ট